নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস। পদ্ধতিটো খুবেই সহজ, অতি কম সামগ্ৰীৰে আৰু অতি কম সময়তে ৰেডি কৰিব পৰা এই নতুন ৰেচিপিটো খাবলৈ পিছে খুবেই জুতি লগা হয়। গৰমে গৰমে ভাতৰ লগত কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস থাকিলে আৰু একোৰে প্ৰয়োজন নাই। প্ৰিয় দৰ্শক, আজি এই নতুন ৰেচিপিটো মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। নিশ্চয় ৰেচিপিটো ভাল পাব, গতিকে লাইক এটা দিবলৈ নাপাহৰিব ভিডিঅ'টোৰ তলত। আৰু যদিহে এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজ পদ্ধতিত আৰু অতি সোনকালে কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস মই কিদৰে বনাইছোঁ পদ্ধতিটো চাই লওঁ আহক। কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস বনাবৰ বাবে মই এটা কলফুল লৈ লৈছোঁ। কলফুলটো চালাড ৰুকা ৰুকনিখনেৰে ৰুকি লৈছোঁ যাতে মিহি মিহি হয়। আপোনালোকে সুবিধা অনুসৰি কাটি ল'বও পাৰে, মিহি মিহিকৈ কাটিব। ইয়াৰে পিছত হালধি আৰু নিমখ দিয়া পানীত এইখিনি কিছু সময় তিয়াই থৈ দিছোঁ। এইদৰে কৰিলে কলফুল ক'লা নপৰে কাটাৰ পিছত। আৰু ইয়াৰে পিছত ভালদৰে ধুই পৰিষ্কাৰ কৰি আপোনালোকৰ সন্মুখত দেখাইছোঁ। আধা কিলো মুৰ্গীৰ মাংস লৈছোঁ, পিচবোৰ মই মিডিয়াম কৰি ৰাখিছোঁ। এটা ডাঙৰ আলু বাকলি গুচাই 4 টুকুৰা কৰি কাটি লৈছোঁ। আলু দিয়াটো অপশ্যনেল, ভাল পালে দিব। দুটা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। সৰু পিঁয়াজ হ'লে 3-4টা ব্যৱহাৰ কৰিব। সৰু চামুচেৰে এচামুচ ধনিয়াৰ গুড়ি, সৰু চামুচেৰে আধা চামুচ জিৰাৰ গুড়ি, সৰু চামুচেৰে এচামুচ চিকেন মছলা, আধা চামুচ গৰম মছলা, সৰু চামুচেৰে আধা চামুচ ৰঙা জলকীয়াৰ গুড়ি, আধা চামুচ হালধি, সোৱাদ অনুসৰি নিমখ আৰু সৰু চামুচেৰে এচামুচ আদা নহৰু বটা ব্যৱহাৰ কৰিছোঁ। এই মাংসখন সৰিয়হৰ তেলেৰে বনাম। 6 টেবুল স্পুন সৰিয়হৰ তেল লৈ লৈছোঁ। এয়া গেছত পেনখন ভালদৰে গৰম হোৱাৰ পিছত সৰিয়হৰ তেলখিনি যোগ কৰি দিলোঁ। তেল গৰম হৈছে। প্ৰথমতে আলু কেইটুকুৰা ভাজি ল'ম, অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। বেছি সিজোৱাৰ দৰকাৰ নাই। গোটেই ছাইড ভালদৰে ৰঙচুৱা হোৱাৰ পিছত আলু কেইটুকুৰ এতিয়া উঠাই থৈ দিছোঁ। সেইখিনি তেলতে এতিয়া পিঁয়াজখিনি যোগ কৰি ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি অকণমান ৰঙচুৱা আৰু অকণমান সিজালৈকে এইদৰে মই মিডিয়াম গেছত ভাজি থাকিম। পিঁয়াজখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া আদা আৰু নহৰুৰ পেষ্টখিনি দি ভালদৰে মিলাই দিম আৰু 2-3 মিনিট এইদৰে মিডিয়াম গেছত ভাজি থাকিম। ইয়াৰ পিছত এতিয়া নিমখ, হালধি, লগতে ধনিয়া পাউডাৰ, জিৰা পাউডাৰ এইখিনি দি ভালদৰে মিলাই দিম আৰু প্ৰায় 1-1.5 মিনিট সময় মিডিয়াম গেছত এইখিনি লৰাচৰা কৰি ভাজি থাকিম। এইখিনি সময়তে এয়া কলফুলখিনি মই যোগ কৰি দিছোঁ। আপোনালোকে চাব পাৰিছে কলফুলখিনি মই খুব সুন্দৰ কৰি মিহি মিহিকৈ ৰুকি লৈছোঁ, সেইকাৰণে খুব মিহি লগা হৈছে। এতিয়া এয়া কলফুলখিনি মই প্ৰায় 5 মিনিট সময় এইদৰে চিম গেছত ভাজি থাকিলোঁ। এতিয়া এইখিনি সময়ত চিকেনখিনি যোগ কৰি দিছোঁ, ভালদৰে মিলাই দিম। গেছৰ ফ্লেমটো মই এতিয়া মিডিয়ামত ৰাখিছোঁ। কলফুলখিনি চিকেন দিয়াৰ আগতে 4-5 মিনিট খুব সুন্দৰকৈ ভাজি ল'ব। এইদৰে বনালে কলফুল চিকেনৰ টেষ্টটো বৰ বঢ়িয়া হয়। এতিয়া এইখিনি ভালদৰে মিলাই দিলোঁ। এতিয়া কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আৰু চিকেন মছলাখিনি দি ভালদৰে পুনৰবাৰ মিলাই দিম। এতিয়ালৈকে গেছৰ ফ্লেমটো মই মিডিয়াম কৰি থৈছিলোঁ। এতিয়া এইখিনি ভালদৰে মিলাই দিছোঁ। আলুৰ টুকুৰাখিনিও এতিয়া যোগ কৰি দিছোঁ, ভালদৰে মিলাই দিম আৰু এতিয়া গেছৰ ফ্লেমটো চিম কৰি দিম আৰু ঢাকন দি প্ৰায় 10 মিনিট সময় সিজিবলৈ থ'ম। প্ৰিয় দৰ্শক, এয়া আপোনালোকে চাব পাৰিছে 10 মিনিট ধৰি মই ভালদৰে চিকেনখিনি চিম গেছত এইদৰে
সিজাবলৈ থৈছিলোঁ। এয়া 10 মিনিট হৈ গৈছে, ঢাকন খুলি চাইছোঁ। অকণমান ভালদৰে লৰা-চৰা কৰি দিব লাগিব। চিকেনখিনি সিজি আহিছে। খুব এটা সুন্দৰ গোন্ধ ওলাইছে মছলাখিনিৰ কাৰণে। খুব বঢ়িয়া হ'ব আমাৰ এই কলফুলেৰে বনোৱা মুৰ্গীৰ মাংসখন। প্ৰিয় দৰ্শক, এতিয়ালৈকে আপোনালোকে দেখিলে মই গেছটো চিমতে থৈছোঁ। এতিয়া পুনৰ মই 10 মিনিটৰ কাৰণে ঢাকন মাৰি থলোঁ। এয়া 10 মিনিট পিছত ঢাকন খুলি ভালদৰে লৰা-চৰা কৰি দিম। আপোনালোকে যদি এতিয়ালৈকে ভিডিঅ'টো চাই আছে, ভিডিঅ'টো নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰিব ভিডিঅ'টোৰ তলত। প্লিজ গিভ আ থামছ আপ প্ৰিয় দৰ্শক। এতিয়া এইখিনি ভালদৰে মিলাই দিলোঁ। এতিয়া মই এবাটি পানী ইয়াতে যোগ কৰিছোঁ। মই গৰম পানী যোগ কৰিছোঁ। মই খুব এটা বেছি পানী নিদিওঁ, কাৰণ কলফুলেৰে বনোৱা মুৰ্গীৰ মাংসখন অকণমান থুপথুপীয়া হ'লে মাংসখনত জোলখিনি অলপ লগা লগা হৈ থাকিলে বেছি সোৱাদৰ হয়। আপোনালোকে যদি পিছে জোল বেছি বিচাৰে, এইখিনি সময়ত পানীৰ পৰিমাণটো বঢ়াই দিব। এতিয়া গেছৰ ফ্লেমটো মই চিমতে ৰাখি পুনৰ 10 মিনিটৰ কাৰণে ঢাকন মাৰি থৈছিলোঁ। এয়া ঢাকন খুলি চাইছোঁ। আপোনালোকে দেখিছে খুব সুন্দৰ জোলখন গোটা হৈ গৈছে, থুপথুপীয়া হৈছে, লগা লগাৰ দৰে হৈছে। এতিয়া আৰু ঢাকন মাৰাৰ দৰকাৰ নাই। ভালদৰে মিলাই দিছোঁ আৰু এতিয়া গৰম মছলাখিনি যোগ কৰি দিম। আধা চামুচ গৰম মছলা সৰু চামুচেৰে মই যোগ কৰি দিছোঁ। গৰম মছলা দিলে কলফুলেৰে বনোৱা মুৰ্গীৰ মাংসখনৰ সোৱাদটো লগতে গোন্ধটো বৰ ধুনীয়া হয়, বৰ বঢ়িয়া হ'ব। এয়া ভালদৰে মিলাই দিছোঁ আৰু প্ৰায় 2-3 মিনিট সময় এইদৰে মাংসখন অকণমান ভাজি থাকিলোঁ। এতিয়া হৈ গৈছে। গেছ বন্ধ কৰি দিম আৰু গৰম মছলাৰ ফ্লেভাৰটো যাতে ভালদৰে মাংসৰ লগত মিলি যায়, সেইবাবে ঢাকন মাৰি থৈ দিলোঁ। এয়া 5 মিনিট হৈ গ'ল ঢাকন মাৰি থোৱাৰ। গৰম মছলাৰ ফ্লেভাৰটো খুব সুন্দৰ কৰি মিলি গৈছে। খুব সুন্দৰ এটা চেণ্ট ওলাইছে, বৰ বঢ়িয়া হৈছে। এতিয়া মন পচন্দৰ ছাৰ্ভিং বাউল এটা লৈ আপোনালোকৰ সন্মুখত মই এয়া কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস পৰিৱেশন কৰি দেখাইছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে বনোৱাৰ প্ৰচেছটো বহুতেই সহজ নহয় জানো, আৰু খাই কিন্তু বৰ বঢ়িয়া লাগিব। গৰমে গৰমে এই কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস গৰমে গৰমে ভাতৰ লগত খাই চাবচোন, একেবাৰে আঙুলি চেলেকি চেলেকি খাবৰ মন যাব। এয়া মই আপোনালোকৰ সন্মুখত আজি কলফুলেৰে বনোৱা মুৰ্গীৰ মাংস দেখুৱালোঁ। মই আশা ৰাখিছোঁ অতি সোনকালে আপোনালোকে এই ৰেচিপিটো বনাই চাব, খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে।